Hi everyone, welcome back to my YouTube channel Pinky Food and Blog. Bole apnaloko hokoluke swagotom janaisu. Friend, aji bohut dinor mot eta apnalokor sole recipe lui ahisu. Okoman gatu beya karane video moi banaboi para nai. Eta okoman bhal paisu karane bhabilu aji eta recipe banam apnalokor logo share koru. Ahoksun ki recipe beshi koi polom nokori agbahu. Etu kumura yare আধা আমি খালো আৰু আধা আছিলে আৰু লগতে নহৰু অলপ বেছি কৰি লৈছো দেখিছেনে অলপ বেছি কৰি লাগিব এই ৰেচিপিটো ঠেই কাৰণে আদা এটুকুৰা লৈছো পিয়াজ লৈছো সারিটা আৰু ডাঙৰ ডাঙৰ আলু আৰু এই ভালে আছে ৰেচিপিটোৰ মেইন বস্তু এটো হৈছে চিকেন ইয়াতে আধা কেজি চিকেন আছে আৰু মই চিকেনখিনি পিছত ধুই লম এতিয়া আনিছোহে ফাস্টতে এই বস্তুখিনি মই কাটি কুটি গুটেখিনি রেডি কইলম তো আহি আছো গুটেখিনি রেডি কইলম রেডি করা আপনাদের দেখাই না থাকো আর রেসিপিটো তেনে সাধারণ যদিও ভাবিছো জি সকলে নতুন কই শিখিছে তাহাতৰ কাৰণে সুবিধা হ'ব বুলি শেয়ার কৰিছো তো বলক এতিয়া গুটেখিনি রেডি কইলম হাই ফ্রেন্ড এইখিনি ধুনিয়া কই মই সাবসিকন কৰি কাটি ললু এয়া পিয়াজ ধুনিয়া কই মিহি কই কাটি লৈছো আৰু লগতে নহৰু এয়া নহৰু আদা লগতে থেতালি লৈছো এটা নহৰু দিছো ইয়াতে আদা এটুকুৰা আপোনালোকক দেখাইছিলোঁ লগতে এটো কেপসিকাম ফুকান লৈ লৈছো এটো জলা নহয় আৰু তেজপাত লৈছো দুইটা আলুখিনি ডাঙৰ ডাঙৰকে কাটিছো আৰু কুমুৰা কাটি লৈছো আৰু এইকেইটা নহৰু মই গুটা কৈ লৈছো আজি মই মাংসটোত গুটা কৈ নহৰু ব্যৱহাৰ কৰিম আৰু এই মাংসটোৰ নাম আপোনালোকক কোৱাই নাই আপোনালোকে বহুতে জানেই তথাপিতো কৈ দিছোঁ আৰু চাল কোমোৰাৰ সৈতে ব্ৰইলাৰ মাংস খাইছে নাই নাজানো কিন্তু চাল কোমোৰা এনেকৈ গোটাকৈ নহৰু দিয়া এই মাংস ৰেচিপিটো খাই খুবেই ভাল লাগে আপোনালোকেও এনেকৈ বনাই খাব তাৰপিছত মছলাৰ ভিতৰত এয়া মই লৈছোঁ ইয়াতে জলকীয়া আছে কেঁচা পাঁচটা লগতে আছে জিৰা আধা চামুচ কেঁচা জিৰা পিচি লৈছো পটাতে আপোনালোকক দেখাই থকা নাই এইখিনি মই মিক্সিত পিচা নাই কাৰণ মিক্সিত পিচিব নোৱাৰি তেনেই অকণমান আৰু লৈছো ইয়াতে এয়া ইলাচি ডালচেনিৰ গুড়া গুড়া নহয় এইখিনিও পেষ্ট কৰি পটাত পিচি লৈছো আৰু এইখিনি গোন্ধটো গুচি যায় কাৰণে গুচি যাব বুলি এনেকৈ পটককৈ ঢাকি থৈ দিছোঁ এতিয়া বলক আমি গোটেইখিনি ৰেডি হৈ গ'ল চাল কোমোৰাৰ সৈতে নহৰুৰ সৈতে ব্ৰইলাৰ মাংসৰ ৰেচিপি বনাওঁগৈ বলক তো ফ্ৰেণ্ড মাংসখিনিও ধুনীয়াকৈ মই ধুই লৈছোঁ এয়া এতিয়া মই বাকীখিনি প্ৰচেছলৈ যাওঁ বলক ফাৰ্ষ্টতে গেছ অন কৰি কেৰাহীটো পাতি ল'লোঁ কেৰাহীটো গৰম হ'ব দিম তো ফ্ৰেণ্ড কেৰাহী আমাৰ গৰম হৈছে এতিয়া মই ইয়াতে দি দিম ৰিফাইণ্ড তেল জোখমতে খুব বেছিও দিয়া নাই কেৰাহীটো বহল কাৰণে হয়তো বেছি দেখিব পাৰে আৰু ফ্ৰেণ্ড আজি দুই মাহেই হৈ গ'ল প্ৰায় মোৰ গাটো ঠিক নহয় কাৰণে মই ভিডিঅ' আপলোডো কৰিব পৰা নাই আৰু কাৰো ভিডিঅ' চাবও পৰা নাই তো তার কারণে আপনাদের কোনো মুখ বেয়া পাই না থাকিব এতিয়া অকমান গাটো বেয়া হৈ থাকিলে অসুবিধা লাগে ভিডিও বিলাক চাই থাকিবলে আৰু ভিডিও বিলাকো বনাই থাকিব মন না যায় এই কারণে কোনো রেসিপি বা কোনো ব্লগও বনাই থকা নাই তো ভাবিলো এতিয়া নাই চ্যানেলটো খুলিছো গতিকে কিবা কিবি ভিডিও মাজতে নিদিলে নহয় সেই কারণে দিওঁ কিন্তু মই সাবস্ক্রাইব কৰি কেতিয়াও কাৰো পৰা আঁতৰি যোৱা নাই সদায় লগতে আছো আশা কৰোঁ যে আপোনালোকেও থাকিব বুলি আৰু তেলখিনি গৰম হওঁতে ইয়াতে হালধি অকণমান দিলোঁ দিয়াৰ পিছত মই আলুকিডোখৰ দি দিম আলুকিডোখৰ অকণমান ফ্ৰাই কৰি লওঁ আৰু দিম অকণমান নিমখ আৰু ফ্ৰেণ্ড দিনত এতিয়া ভিডিঅ'টো কৰি আছোঁ কাষৰ ঘৰৰ বাচ্চা আছে তো বাচ্চাৰ শব্দ বা টিভি চাউণ্ড এনেকুৱা ধৰণৰ কিছুমান আহিব পাৰে তাৰ কাৰণে আপোনালোকে
ক্ষমা কৰি দিব আৰু গাটোনো কি বেয়া কি হৈছে এইখিনি আপোনালোকৰ লগত মই শেয়াৰ কৰিম আৰু অলপ দিনৰ পিছত আৰু ভালকৈ আলুখিনি লৰাই দি আপোনালোকে হাঁহৰ সৈতে কোমোৰাটো খাইছেই আৰু এনেকৈ যদি ব্ৰইলাৰ মাংসৰ সৈতে কোমোৰা আৰু গুটাকৈ নহৰু দিয়া খোৱা নাই এবাৰ বনাই খাব আৰু মই এই মাংসৰ ৰেচিপিটো নিজে বনাইছোঁ নিজৰ ৰেচিপি সেইকাৰণে মই ইয়াৰ নাম দিছোঁ চাল কোমোৰাৰ সৈতে চিকেনৰ ৰেচিপি এতিয়া মই এই কাষৰ তেলবিলাকত কোমোৰাটো দি দিছোঁ ভাবিছিলোঁ দুবাৰ ভাজিম কিন্তু নাই একবাৰতে দি দিওঁ আৰু অকণমান বা কালাৰটো চেঞ্জ হ'লে ফ্ৰাই কৰি ল'ব লাগে গোটেইখিনি দি লোৱাৰ পিছত এবাৰ ভালকৈ লৰাই দিলোঁ যাতে কোমোৰাৰ গালো হালধি নিমখ অকণমান লাগি যায় আৰু অকণমান টাইম ফ্ৰাই কৰি ল'ম এইখিনি লৰাইবগৈ আৰু ফ্ৰেণ্ড এই ৰেচিপিটোত মই কোনো ধৰণৰ পেকেটিং মচলা ব্যৱহাৰ নকৰোঁ মই একদম সাধাৰণ চিম্পুলভাৱে বনাম আৰু পেকেটিং মচলা আপোনালোকে কিবা খালে দিব পাৰে কিন্তু মই চিকেন মচলাও ব্যৱহাৰ নকৰোঁ ঘৰতে পিচি সেইকাৰণে গৰম মচলা ব্যৱহাৰ কৰিছোঁ কাৰণ এই ৰেচিপিটো এনেকৈ খাবলৈ খুবেই ভাল লাগে সেইকাৰণে আৰু কেঁচা জলকীয়া পিচি দিছোঁ মই পাঁচটা মোৰ আধা কেজি মাংসৰ কাৰণে আপোনালোকে আপোনালোকৰ প্ৰয়োজন অনুসৰি দিব খালিও দিব পাৰে মই পিচিয়ে লৈছোঁ পিচি ল'লে বেছি ভাল হয় কাৰণে আৰু কেঁচা জিৰা পিচি ল'লে মাংসৰ সোৱাদ যিকোনো মাংস বনালে সোৱাদ বেছি ধুনীয়া হয় পেষ্টবিলাক মিক্সিত যদি আমি পেষ্ট বনাই লওঁ তেতিয়া খুব পানী দিব লাগে বা সেই পেষ্টটোতকৈ পটাত পিচি লোৱা টেষ্টটো বেছি ভাল লাগে অকণমান মেহনত কষ্ট হয় কিন্তু খাবলৈ একো টেষ্টি হয় ভালকৈ এইখিনি লৰাই বগাই ফ্ৰাই কৰি ল'ম আৰু সবফালেতো বতৰ বেয়াই বানপানী ভাল নলগা হৈছে আৰু বৰষুণ বতৰত ক'তো ওলাইও যাব নোৱাৰি একো কৰিবও নোৱাৰি এয়া আৰু আজিও বতৰটো ইমান ভাল নহয় এয়া খিৰিকীৰ পৰা বাহিৰত দেখাই দিছোঁ বতৰটো ইমান ঠিক নহয় তো ফ্ৰেণ্ড এইখিনি আমাৰ ফ্ৰাই হৈ গৈছে এতিয়া মই ধুনীয়াকৈ হেতা এখন দি আলুখিনি উলিয়াই দিওঁ কোমোৰাখিনিও লগতে মই এই তেলখিনিতে মই চেনি দি দিম অকণমান চেনি দিলে আমাৰ তৰকাৰীৰ কালাৰটো খুব ধুনীয়া হয় সেইকাৰণে চেনি অকণমান দি দিওঁ মই আৰু চেনিটো দিয়াৰ পিছতে অকণমান চেনিটো তেলৰ লগত গলিব লাগিব সেয়া গলি আহিছেই আৰু চেনি গলাৰ পিছতে এয়া তেজপাত আৰু কেপচিকামটো দি দিলোঁ আৰু পিঁয়াজখিনি দি দিম তো ফ্ৰেণ্ড পিঁয়াজখিনি দি লৈ ধুনীয়াকৈ লৰাই দিলোঁ এবাৰ আৰু এনেকৈ বইল ভাজি আছোঁ আৰু পিঁয়াজখিনি দেখিছেনে ধুনীয়া কালাৰ হৈ গৈছে মানে চেনিৰ কালাৰটোৱে পিঁয়াজখিনি গাত লৈ আহি গৈছে আৰু এইখিনিতে দি দিম নহৰু আদাৰ কটালি থোৱাখিনি আৰু এই ৰেচিপিটোত নহৰু আদা পিঁয়াজটো অকণ বেছিকৈ দিব লাগিব আৰু ভালকৈ মই মিক্স কৰি অকণমান কল ভাজি ল'ম ফ্ৰেণ্ড মাংসৰ দিবলৈ একদম মচলাখিনি ৰেডি হৈ গৈছে ধুনীয়া এটা নহৰু পিঁয়াজ আদাৰ পৰা গোন্ধ বিৰিঙি উঠিছে আৰু এতিয়া মই মাংসখিনি এড কৰি দিম আৰু লৰাই ল'ম ফ্ৰেণ্ড মাংসখিনি ধুনীয়াকৈ অলপ লৰাই লোৱাৰ পিছত ইয়াতে যোগ কৰিম হালধি আন্দাজমতে আৰু নিমখ সোৱাদ অনুসৰি তাৰপিছত ভালকৈ লৰাই দিওঁ
আৰু লগতে দিবো শুকুৱা জিৰা আৰু জলকীয়াখিনি। ফ্ৰেণ্ড, এতিয়া মই ধুনীয়াকৈ মাংসখিনি লৰাই লওঁ। মছলাখিনি ধুনীয়াকৈ লাগি যোৱাকৈ লৰাই লৈছোঁ আৰু এতিয়া মই গোটেইখিনি মাজলৈ কৰি দিছোঁ। কৰি লৈ মাংসখিনি ঢাকি দিম 10 মিনিটৰ কাৰণে। 10 মিনিটৰ পিছত যেতিয়া মাংসটো অলপ সিজিব, অলপ মাংসৰ পানী ওলাব, তেতিয়া মই ইয়াতে কোমোৰা, নহৰু আৰু আলুখিনি এড কৰিম। চাই থাকিব আপোনালোকে। তো ফ্ৰেণ্ড, 10 মিনিট হৈ গৈছে। আহক এতিয়া মাংসখিনি আমি চেক কৰোঁ কিমানখিনি আগবাঢ়িছে। এয়া ধুনীয়াকৈ আমাৰ মাংসৰ তেল পানী ওলাবলৈ ধৰিছে আৰু এবাৰ লৰাই লৈছোঁ ভালকৈ। এনেকুৱাতে ইয়াতে দি দিম গোটা নহৰুকেইটা আৰু আলু, কোমোৰা গোটেইখিনি দি দিয়াৰ পিছত এতিয়া ধুনীয়াকৈ লৰাই লওঁ। মাজলৈ গোটেইখিনি কৰি দিম। ঢাকি দিলোঁ। আকৌ 10 মিনিট মই এনেকৈ ধুনীয়াকৈ সিজাই থাকিম ঢাকি ঢাকি, কিন্তু মাজত চেক কৰি থাকিম। তো ফ্ৰেণ্ড, আকৌ 10 মিনিটৰ পিছত ঘূৰি আহিলোঁ। এতিয়া ঢাকোনখন দাঙি আকৌ চাম। এয়া কি ধুনীয়া ৰংটো দেখিছেনে? মাজত মই এবাৰ লৰাই দিছিলোঁ, সেইটো আপোনালোকক দেখাই থকা নাই আৰু। আৰু এতিয়া আলু সিজিছেনে চাইছোঁ। আলু সিজি গৈছে। সেয়া গেছটো অকণমান বঢ়াই দিছোঁ। ইমান সময় একদম মিডিয়ামত ভাজি আছিলোঁ এইখিনি। এতিয়া অকণমান বঢ়াই পেলাই ধুনীয়াকৈ লৰাই ল'ম আৰু তাৰপিছতে ইয়াতে গৰম পানী ব্যৱহাৰ কৰিম। তো ফ্ৰেণ্ড, এইখিনি অকণমান লৰাই ল'লোঁ আৰু এতিয়া ইয়াতে গৰম পানী দিম। যিহেতুকে মাংস এতিয়া একদম হাই লেভেলত আছে গেছটো আৰু পানীখিনিও গৰম, সেইকাৰণে একদম লগত লগত উতলি উঠিছে। এতিয়া ভালকৈ এবাৰ মিক্স কৰি লৈছোঁ। আৰু এইখিনি এতিয়া ভালকৈ অকণমান পৰ উতলিব দিম। তো ফ্ৰেণ্ড, এয়া চাওক আমাৰ তৰকাৰীখন ধুনীয়াকৈ উতলি আছে। আপোনালোকক এনেকৈ দেখাইছোঁ উতলি থকা অৱস্থাত। ৰংটো দেখিছেনে? পানী দিয়াৰ পিছতো খুব ধুনীয়া হৈ আছে। আৰু ইয়াতে মই কোনো ধৰণৰ চিকেন মছলা, জলকীয়া গুড়া ব্যৱহাৰ নকৰোঁ বুলি কৈছোঁ আপোনালোকক। আপোনালোকে ইচ্ছা কৰিলে দি ল'ব পাৰে। আৰু এই যে কেপচিকাম, শুকান জলকীয়াটো লৈছিলোঁ, এইটো অকণমান এনেকৈ হেতাখনেৰে ভাঙি দিছোঁ কাৰণ এইটো জ্বলাটো নহয়, কালাৰটো যাতে আৰু অকণ ধুনীয়া হয়। এতিয়া ইয়াতে মই পিচি লোৱা গৰম মছলাখিনি অকণমান পানী দি হেৰি কৰি লৈ দি দিছোঁ। আৰু গৰম মছলা দিয়েই অকণমান উতলাই নমাই থৈ দিম। হৈ গ'ল আমাৰ চাল কোমোৰা আৰু চিকেনৰ ৰেচিপি। তো ফ্ৰেণ্ড, গৰম মছলা দিয়াৰ পিছত এইখিনি ধুনীয়াকৈ উতলাই ল'লোঁ আৰু এতিয়া গেছটো বন্ধ কৰি দিছোঁ। আৰু এইখিনি এটা পাত্ৰত উলিয়াই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম।
তো ফ্রেন্ড এয়া সব মই চিকেন একদম হৈ গল এনে কই ধুনিয়া কই নহৰু এটা অলপ চিকেন আৰু আলু কুমৰা উলিয়াই আপোনালোকৰ লগত শেয়াৰ কৰিছো দেখিবলৈ খুব ধুনিয়া হৈছে নহয়নে খাবলৈ খুবই টেস্টি লাগে আপোনালোকে কোনবা আলহী আহিলে এনে কই বনাই দিবছোন মোৰ বিশ্বাস যে সকলো আলহী এই ৰেচিপিটো ভাল পাব আৰু আজি যদি মোৰ ৰেচিপিটো আপোনালোকৰ ভাল লাগিলে তেনহলে প্লিজ এটা লাইক কৰিব আৰু কমেন্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব আজি সকলে নতুন কৈ চেনেলটোলৈ আহিছে ভিডিঅ' বিলাক চাই যদি ভাল লাগে প্লিজ চেনেলটো সাবস্ক্রাইব কৰিব আজিলে তেনহলে আহিলো বাই বাই